Prideest Entertainment presents. প্রেম হল এটা স্বর্গীয় অনুভূতি, এক নির্মল নির্ভেজাল সম্পর্ক, এটা এটা পবিত্র বন্ধন। তার মানে তইও কেতিয়াবা প্রেমৰ কাৰণে এই সকলোবোৰ এৰি থৈ যাবলগীয়া হলে গুচি যাবি? আজি মই বুজিব পাৰিছো মানুহৰ পৰা মৰম চেনে মমতাৰ কোনো মূল্য নাই। তোক মই আঁতৰি থাকিব কৈছো নহয়, মোৰ সন্মুখৰ পৰা তই আঁতৰ হ, এক মুহূৰ্ত ৰৈ নাথাকিবি, যা আঁতৰি যা। অভি শুনচোন, এনিথিং ৰং? মই যি কৰিছোঁ সকলো ৰঙেই কৰি আছোঁ। ভুল বুলি যদি জানিছই তেনেহ'লে সেই ভুলটো নকৰিলেই হ'ল। বাৰু ঠিক আছে, ভুল কৰিলিয়ে যেনিবা, এতিয়া যদি সেইটো ভুল বুলি বুজিছই তেতিয়াহ'লে সেই ভুলটো শুধৰাই ল'লেই হ'ল। ঘৰৰ মানুহবোৰে মই যিটো কৰা বিচাৰে মই সেইটো কৰিব নোৱাৰো খুৰা, কাৰণ সেইটো কৰিলে শত্ৰুতা আৰু জেদৰ বেদীত প্ৰেমক আহুতি দিয়া হ'ব। তহঁত আজিকালিৰ ল'ৰা ছোৱালীবোৰো নহয়, এটা সাধাৰণ ৰিলেশ্যনশ্বিপৰ কাৰণে প্ৰেক্টিকেল লাইফটো কিয় ধ্বংস কৰিব বিচাৰ? এনেকুৱা কনচেপ্ট লৈ থাকিলে জীৱনত কিন্তু ৰাইজ কৰিব নোৱাৰিবি, মই কৈ থ'লো। এইবোৰ সাধাৰণ ৰিলেশ্যন নোহোৱা হ'লে খুৰা, মোৰ জন্ম হোৱা ঘৰখন, মোৰ আপোন মানুহৰ বিৰুদ্ধে যোৱাৰ মোৰ সাহস অলপো গোটাব নোৱাৰিলোহেঁতেন। সেই ৰিলেশ্যনটো সাধাৰণ হোৱা হ'লে ককা আইতা মা দেউতাৰ বিৰুদ্ধে যোৱাৰ মোৰ সাহস অলপো নহ'ল হয় খুৰা। অভি, আমাক সকলোকে বাদ দি প্ৰেমৰ পৰা তই কি সুখ পাবি কচোন? যদি জীৱনত সুখী হ'ব বিচাৰ তেন্তে অলপ প্ৰেক্টিকেল হ'বলৈ শিক, মিছামিচি এইবোৰত। খুৰা, তুমি যদি প্ৰেক্টিকেল হৈ চাকৰি কৰা খুৰীক বিয়া কৰালা, প্ৰতিমাহে খুৰীয়ে তোমাক বহুত টকা ইনকম কৰি দিয়ে, কিন্তু তুমি জীৱনৰ প্ৰতিটো মুহূৰ্তত অলপো সুখী হ'ব পাৰিছানে? মই জীৱনত সুখ বিচাৰিয়ে সকলোৰে অন্তৰত দুখ দিব লগা হৈছে। মই ভাবোঁ তোমাতকৈ মই বেছি প্ৰেক্টিকেল। ৰাখিব নোৱাৰে বুজিছনে, তাক ইমানকে শিকাইছো তাৰ মগজত নধৰে, ধৈৰ্য নাই একেবাৰে। কামবোৰ চিজিল লগাই নকৰিলে পাছত অসুবিধা হয়। কিবা এটা ৰেকৰ্ড বিচাৰিব লগা হলেই হাহাকাৰ অৱস্থা হয়। ককা, মোৰ তোমাক কথা এটা ক'ব লাগিছিল। কচোন কি কথা? মই মানে মোৰ লাইফটো চিজিল লগোৱাৰ কথা ভাবিছোঁ।
তই আৰু কিবা বেলেগ পঢ়াৰ কথা ভাবিছ নেকি? নাই, পঢ়াৰ কথা ভবা নাই। তেন্তে কি? মই মোৰ বিয়াৰ কথাহে ভাবিছো। হে? মানে ককা, এদিনটো বিয়া হবই লাগিব, গতিকে সময় থাকোঁতে কামবোৰ চিজিল লগাই নকৰিলে লাইফটো চিজিল নালাগিবতো পাৰে। তাৰমানে তই ডাঙৰ হলি, তোকতো সদায় সৰু ছোৱালী বুলি ভাবি থাকিলে নহ'ব। ঠিকেই ভাবিছ, তই যে ডাঙৰ ছোৱালী হৈছ সেইটো কথা মনত পেলাই দি ভালেই কৰিছ। নহয় মানে ককা, মই এটা চিটুৱেশ্যনত পৰিছোঁ, সেইকাৰণে মই নিজৰ বিয়াৰ কথা নিজে ক'ব লগা হৈছে। তুমি বেয়া নাপাবা ককা। বেয়া কিয় পাম? তই যেতিয়া ভাবিছ বিয়া হবই, তই ভবাতকৈ বেছি ধুমধামেৰে বিয়াখন পাতিবি। মই মানে ককা, ল'ৰা এটা ঠিক কৰিছো। তলে তলে তই সকলো ঠিকেই কৰি থৈছ, এতিয়া মাত্ৰ মোক ৰিপৰ্টহে কৰিছ। কিন্তু ককা, মোৰ এটা ডাঙৰ প্ৰব্লেম হৈছে। আমাৰ বিয়াৰ বাবে ল'ৰাটোৰ ঘৰৰ সকলোৰে আপত্তি। দিবাকৰ হাজৰিকাৰ নাতিনীয়েকক বিয়া কৰাবলৈ কোনোবাই আপত্তি কৰিব পাৰেনে? এনে মূৰ্খ কোন আছে? এয়া মূৰ্খামি নহয় ককা, এয়া জেদ, শত্ৰুতা। ল'ৰাটো কোন মোক ক, মই আজিয়েই তোক তেওঁলোকৰ ঘৰত বিয়া কৰাবলৈ মান্তি কৰি আহিম। কোন ৰ ক, বাপেকৰ নাম কি? তাৰ দেউতাকৰ নাম? লাগিলে মই তোক গছৰ বুঢ়া এটাতে বিয়া দিম, দৰকাৰ হ'লে ঘৰত বহুৱাই পুৰি কৰিম। কিন্তু প্ৰমথেছ, ঘৰত তোক কেতিয়াও বাঢ়িবলৈ নিদিওঁ। তুমি মোক মানা কৰিলে মই তোমাৰ অবাধ্য হ'ব লাগিব। এই বিষয়ে আৰু কিবা কৈ তই মোক ধৈৰ্যৰ পৰীক্ষা নকৰিবি। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেভলন এণ্টিছেপ্টিক লিকুইড আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপোৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? ল'ৰাটো কোন মোক ক, মই আজিয়েই তোক তেওঁলোকৰ ঘৰত বিয়া কৰাবলৈ মান্তি কৰি আহিম। কোন ৰ ক, বাপেকৰ নাম কি? তাৰ দেউতাকৰ নাম সমৰ, সমৰ চৌধুৰী। চৌধুৰী কোম্পানীজৰ মালিক প্ৰমথে চৌধুৰীৰ নাতিৰ লগত মই তালৈ বিয়া হ'ব খোজোঁ। তই তই পাগল হৈছ নেকি? মই পাগল হৈছোঁ, অভিৰ ভালপোৱাই মোক পাগল কৰিছে। মই তাৰ অবিহনে জীয়াই থাকিবলৈ নোখোজোঁ, মই তাক লাইফ পাৰ্টনাৰ বুলি ভাবি লৈছোঁ। আৰু এটা কথা উচ্চাৰণ নকৰিবি, ল'ৰা বিচাৰি নাপাতি। অভিতকৈ ভাল ল'ৰা মই আৰু নাপাওঁ ককা। লাগিলে মই তোক গছৰ বুঢ়া এটাতে বিয়া দিম, দৰকাৰ হ'লে ঘৰত বহুৱাই পুৰি কৰিম। কিন্তু প্ৰমথেছ, ঘৰত তোক কেতিয়াও বাঢ়িবলৈ নিদিওঁ। তুমি মোক মানা কৰিলে মই তোমাৰ অবাধ্য হ'ব লাগিব। এই বিষয়ে আৰু কিবা কৈ তই মোক ধৈৰ্যৰ পৰীক্ষা নকৰিবি। এই বিষয়টো ইয়াতে শেষ, খুলিছ দেই, এই কথা ইমানতে শেষ। টোটেলি ফিনিশ। আকাশে কবুতর না জানে
মিস্টাৰ, মোক এনেদৰে ফলো কৰি থকাৰ উদ্দেশ্য শিকিছো। শিকিছে কি? শিকিছে জগিং কৰিবলৈ শিকিছো। আপুনি বোলে খুব ভাল জগিং কৰে, সেইকাৰণে আপোনাৰ পৰা শিকিছো। মই ভাল জগিং কৰোঁ? কোনে ক'লে আপোনাক? সবেই কৈছে, ইয়াত থকা সব মানুহে কৈছে আপোনাৰ নিচিনা ভাল জগিং কোনেও কৰিব নোৱাৰে বোলে। মই জানিছিলো তুমি জানি বুজি মোক খুন্দা মাৰিছা। আই এম সৰি মেম, মোক খুন্দা মাৰিবলৈ ইমান হেঁপা থকা যেন লাগে নেকি বাৰু? এনে দেখাততো তেনেকুৱা নালাগে। তোমাৰ দৰে ল'ৰাৰ মতলব কি মোৰ বুজিবলৈ আৰু বাকী নাই। অ' ৰিয়েলি? কেনেধৰণৰ মতলব মোৰ, মানে মোৰ সম্পৰ্কে তোমাৰ ধাৰণা কি? এক্সকিউজ মি, এইখন মোৰ কলেজ, এণ্ড ফৰ ইউৰ কাইণ্ড ইনফৰমেশ্যন মই ইয়াত এডমিশ্যন লৈছোঁ। সঁচানে? অ' থেংক গড, মই মনে প্ৰাণে বিচাৰি থকা বস্তুটো মোৰ কাষলৈ এনেদৰে আনি দিলা। বস্তু মানে? মই কি বস্তু? আৰু তোমাৰ মনে প্ৰাণে বিচাৰি থকা মানে? হোৱাট ডু ইউ মিন? সঁচাকৈ তুমি মোৰ মনে প্ৰাণে বিচাৰি থকা বস্তুটো? তোমাক প্ৰথম দেখাৰ পৰাই মোৰ লগ পাবলৈ মন গৈ থাকে। গোটেই পৃথিৱীখনৰ লগত থাকিও শান্তি নাপাম, সেইকাৰণে ডিচিশ্যন লৈছোঁ লাগিলে ঘৰৰ মানুহৰ পৰা আঁতৰি থাকিম, কিন্তু তোমাৰ পৰা আঁতৰি নাথাকোঁ। মই এখন সৰু পৃথিৱী গঢ়ি তুলিব নোৱাৰিম জানো? পাৰিম। সেই পৃথিৱীত থাকিব কেৱল আমাৰ মৰম, ভালপোৱা আৰু হৃদয়ৰ আকুলতা। তই মাৰ বাপেৰৰ মৰমক হত্যা কৰিছ, আমাৰ আৱেগ আমাৰ আদৰৰ তই মূল্য দিব নোৱাৰিলি। তোৰ দৰে সন্তান থকাতকৈ নথকাই ভাল আছিল। মিউজিক ইজ মাই চোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? তই ভালদৰে পঢ়া শুনা কৰ, তই মোৰ ভৱিষ্যত প্ৰজন্ম। ককা, যাবৰ সময়ত এইবোৰ কি কথা কৈ আছা বাৰু? তইতো দেখিছই সমৰৰ সাগৰৰ পৰা মই কি আশা কৰিব পাৰোঁ। গতিকে সকলো তোৰ ওপৰতে ভৰসা। তই সমৰৰ লগ লাগি আমাৰ ঘৰখন ব্যৱসায়টো ধৰি ৰাখিব লাগিব। তই কাৰ লগত সম্পৰ্ক বাদ দিবি? সেই ছোৱালীজনীৰ লগত নে মোৰ লগত? ক,
তোর সিদ্ধান্ত কি? তোমালোকর শত্রুতার বেদীত মূর প্রেমক বলি দিব নোৱাৰো ককা। একে আশাৰে ক, তই কাক এৰিবি, মোক নে সেই ছোৱালীজনীক? তোমাক নালাগে, তই মোৰ ভৰিচুই সন্মান কৰিব নালাগে। তই মোৰ কাৰণে এটা সৰু কাম কৰিব নোৱাৰিলি, জীৱনৰ সকলোখিনি মই তোক দি থৈ গৈছো। আজি আজি মাত্ৰ এটা সাধাৰণ বস্তু বিচাৰিছিলো, তাকো তই মোক নিদিলি। কিয় কৰিলি তই এনেকুৱা কাম? কিয় কৰিলি? এয়া কৰিবৰ কাৰণে তুলি তালি ডাঙৰ দীঘল কৰি পঢ়া শুনা কৰা ইমান ডাঙৰ কৰিলো? মই মোৰ আদৰ্শক জীয়াই ৰখাৰ চেষ্টা কৰিছো। তই মাৰ বাপেৰৰ মৰমক হত্যা কৰিছ। আমাৰ আবেগ, আমাৰ আদৰৰ তই মূল্য দিব নোৱাৰিলি। তোৰ দৰে সন্তান থকাতকৈ নথকাই ভাল আছিল। মোক তোমালোকে মৰম নকৰা দেউতা, মোৰ ইমোশ্যন ইচ্ছাক সন্মান নকৰা। কোনে ক'লে তোক মৰম নকৰোঁ বুলি? কোনে ক'লে তোৰ ইচ্ছাক সন্মান নকৰোঁ বুলি? তই ইচ্ছা কৰা কোনটো কাম আমি কৰি দিয়া নাই। যেতিয়াই যি বিচাৰিছ তাকেই আনি দিছো, কিন্তু তই এইবিলাকৰ কোনো মূল্য দিব নোৱাৰিলি। মোৰ ইচ্ছাক সন্মান কৰা হলে মোৰ সাধাৰণ অনুৰোধটো ৰক্ষা নকৰাকৈ নাথাকা। তোৰ অনুৰোধ ৰক্ষা কৰা নাই আমি। দিবাকৰ হাজৰিকাৰ লগত থকা শত্ৰুতাক পাহৰি যাব কৈছিলো। মোৰ ভালৰ বাবে, মোৰ এটা সুন্দৰ জীৱনৰ বাবে তোমালোকে এই সাধাৰণ অনুৰোধটো ৰক্ষা কৰিব নোৱাৰিলা? এয়া সাধাৰণ অনুৰোধ নহয় অভি, এক সাংঘাতিক অনুৰোধ। এই অনুৰোধ ৰক্ষা কৰাটো অসম্ভৱ। মোৰ প্ৰেমক ত্যাগ কৰাও অসম্ভৱ দেউতা। তোমালোক আৰু মোৰ মাজত এইটোৱেই পাৰ্থক্য। তোমালোকে শত্ৰুতাৰ পক্ষ লৈছা, মই প্ৰেমৰ পক্ষ লৈছো। মই দেউতাৰ পক্ষ লৈছো। দেউতাৰ অবাধ্য হোৱাৰ সাহস মই কৰিব নোৱাৰো, কাৰণ মই তোৰ দৰে অকৃতজ্ঞ আৰু বিবেকহীন নহয়। মই মোৰ বিবেকৰ নিৰ্দেশতে এই সিদ্ধান্ত লৈছো। তেনেহলে মোৰ সিদ্ধান্ত শুন। দেউতাৰ অবাধ্য হৈ শত্ৰুপক্ষৰ মানুহৰ লগত সম্পৰ্ক কৰা কোনো মানুহৰ লগত এইখন ঘৰৰ কোনো সম্পৰ্ক থাকিব নোৱাৰে। তুমি মোক এই কথা বেলেগকৈ বুজাব নালাগে দেউতা। ককাৰ বিৰোধিতা কৰা দিনাখনেই মই বুজিছিলোঁ এইখন ঘৰত আৰু মোৰ স্থান নাই, কাৰণ এইখনতো মোৰ নিজৰ ঘৰ নহয়। এইখন প্ৰমথেশ চৌধুৰীৰ ঘৰ। ইয়াত থাকিলে প্ৰমথেশ চৌধুৰীৰ ইচ্ছা মতেই থাকিব লাগিব। এইখন আকাশত মোৰ দৰে প্ৰেমিকৰ স্থান নাই। ইয়াত থাকিব পাৰে অহংকাৰ, জেদ, ব্যৱসায় আৰু শত্ৰুতা। প্ৰেমৰ স্থান নাই ইয়াত দেউতা।
ঠিকনা বিচাৰি আগবঢ়ালে হমিৰণ টি সেভলন এন্টিসেপ্টিক লিকুইড আৰু গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।